নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ অন্য এটি ভিডিঅ'লৈ। আপোনালোকে আজি চাই থাকক। এয়া হৈছে সৰুফুটা সমষ্টি টেঙানি অঞ্চলৰ ৰাস্তা পদূলি। আমি জানিবলৈ গৈ আছোঁ এজন সাধাৰণ নাগৰিকৰ পৰা। চাই থাকক আপোনালোকে। আমাৰ ভোট দিয়াটো মানে ভালেই নহয়, মানে ভোট ইমান ভোটটো দিও, বিজেপিত ভোট দিও একো লাভ, একো কিবা এটা নাই। ইয়াত কোনোবাই দিছে, কোনোবাই দিয়া নাই, কিন্তু হ'লেও আমি দিছোঁ আৰু চৰকাৰক কৈছোঁ মই, হিমন্ত বিশ্ব শৰ্মা ছাৰক, আমাৰ টেঙানি ৰাস্তাটো ভালকৈ বনাই দিবলৈ অনুৰোধ জনোৱা হৈছে। হা, আমাৰ টেঙানি পঞ্চায়তটো কেনেকুৱা হৈছে, কি হৈছে ৰাস্তা চাই লওক আপোনালোকে। টেঙানি ৰাস্তাটো গোলাঘাট ডিষ্ট্ৰিক্ট।